হয় বতৰৰ ফল আনারস, অতি মিঠা আর সোৱাদযুক্ত এই আনারসসমূহ। আর এই আনারসসমূহ গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্ত ধৰণৰ যে রোপণ করে যে আনারস, আর এই সময়সাত দেখিবলৈ পোৱা যায় গোৱালপাৰা জিলাৰ বিভিন্ন প্রান্ত এনেধরণের যে আনারস লৈ আনি পেলাই যে বিক্রির ব্যবস্থা করে। আর এই মুহূর্তত মই উপস্থিত আছো গোৱালপাৰা জিলাৰ শোলবাৰীৰ যে 17 নং রাষ্ট্রীয় ঘাইপথত। আর এই 17 নং রাষ্ট্রীয় ঘাইপথত দেখিবলৈ পোৱা যায় এনেধরণের যে আনারস, নিউজেটকিন অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাম, অতি মিঠা আর সোৱাদযুক্ত ফল বলে কব লাগিব আনারস। আর এই আনারসসমূহ এনেধরণের যে বিক্রির ব্যবস্থা করে। আর এই 17 নং রাষ্ট্রীয় ঘাইপথরে যখন লোকে দুচকিয়া চারিচকিয়া বাহনের আহে, সেই লোকসকলে রখাই পেলায় এই আনারসসমূহ ক্রয় করে লৈ যায়। কিছু কথা পাতিব বিচারিম যে বিক্রেতা আছে, দাদা আনারস কোরপরা আনিছে? এই বেলগুড়ির পর। কিন্তু আনারস মিঠা কেন? মিঠা ভাল আছে। কিমান জোড়া? কিমান? তাতে 50 টাকা 60 টাকা এনেকে লোক লাগে। আপনার কিমান বিক্রি? আমি 80 টাকা 90 টাকা 100 টাকা এনেকে বিক্রি করো। প্রতি বছরে আপনার আহে নাকি? প্রতি বছরে আহ। মিঠা আছে? মিঠা আছে। মানে কি গ্রাহক আহে কিনিব? আহে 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 কিনে বিক্রি হয়। হয়, আমি নিউজেটিন অসম নর্থ ইষ্টৰ দৰ্শক দেখি আছো গোৱালপাৰা জিলাৰ শোলমাৰীৰ যে 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দেখিছোঁ এনেধৰণৰ শাৰী শাৰীকৈ দেখা গৈছে যে আনাৰসৰ যি ধৰণৰ যি দোকান। আৰু এই আনাৰস ইতিমধ্যে ক্ৰয় কৰিবলৈ দেখিবলৈ পোৱা যায় এই পথেৰে, এই 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰে যিসকল লোকে এনেধৰণৰ দুচকীয়া চাৰিচকীয়া বাহন লৈ আহে, সেই লোকসকলে এনেধৰণৰ ক্ৰয় কৰি পেলাই লৈ যায় যে আনাৰস। আমি দেখুৱাই আছোঁ অতি মিঠা আৰু সোৱাদযুক্ত ফল বুলি ক'ব লাগিব আনাৰস। আৰু দৃশ্য আমি নিউজেটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ এনেধৰণৰ ক্ৰয় কৰি পেলাই। দাদা আনাৰস ক'ৰ পৰা আনিছে? আগিয়া। কিমান কিমানকে আনিলে? 50 টাকা 55 টাকা জোড়া। এনে বিক্রি কিমানকে হয়? বিক্রি হব 70। কোরপর আহিছে আপনি? সাপর থেকে। সাপর পর আহিছে। তাতে বিকিব এইবিলাক? হ্যাঁ। মিঠা আছে? মিঠা আছে। প্রতি বছরে আহে নাকি আপনি? হ্যাঁ প্রতি বছরে আহে। হয়, আমি নিউজেটকিন অসম নর্থ ইষ্টৰ দৰ্শক দেখিছোঁ গোৱালপাৰা জিলাৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ যে লোকসকলে আহি পেলাই যে আনারস গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ পৰা যে আনারস ক্ৰয় কৰি লৈ যায়। দাদা অকণমান আনারস কিনিলে? আনারস কিনিলে? মই আছো সাপৰৰ পৰা। সাপৰৰ পৰা? হয়। আৰু গোৱালপাৰা আনারস কিনি লৈ গ'ল? হ্যাঁ। মিঠা হ'লে আকৌ আহিম? আকৌ আহিব। নিশ্চয় ক'ব লাগিব অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এই 17 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে যিসকল লোকে অহা যোৱা কৰে, সেই লোকসকলে ৰখাই পেলাই এনেধৰণৰ যে আনারস ক্ৰয় কৰি লৈ যোৱা বুলি ইতিমধ্যে জানিব দিছে। আৰু আমি দেখুৱাই আছোঁ এনেধৰণৰ যে আনারসৰ যি বজাৰ দেখুৱাই আছোঁ। প্ৰতি বছৰে দেখিবলৈ এই সময়ছোৱাত উভয় নদী হৈ পৰে যে আনারস। নিউজেটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ। মই পুনৰ কৈছোঁ বতৰৰ ফল যি আনারসৰ উভয় নদী হৈ পৰিছে গোৱালপাৰা জিলাৰ যি শোলমাৰীৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথ। আৰু এই 17 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে যিসকল লোকে দুচকীয়া চাৰিচকীয়া বাহন লৈ পেলাই আহে, সেই লোকসকলে ৰখাই পেলাই ইয়াৰ পৰা আনারস ক্ৰয় কৰি লৈ যোৱা দেখিবলৈ পোৱা যায়। হয়।